যিটো ফিজিকেল চেণ্টাৰ এইটো হৈছে গুৱাহাটী আৰু বাকী ইয়াৰ পাছতে এইটো তোমালোকে দেখিছে এইটো হৈছে তোমালোকৰ কোনটো চেণ্টাৰ কেনেকুৱা কি পৰিস্থিতি হৈ আছে গোটেইখিনি দেখুৱাম আজি এই ভিডিঅ'টোত দুইটা চেণ্টাৰৰ পৰিস্থিতি পৰিৱেশ মই দেখুৱাম ৰাস্তাত দৌৰাবনে ফিল্ডত দৌৰাবনে বা সেই পৰিস্থিতি কেনেকুৱা সেই দুয়োটা গ্ৰাউণ্ডৰ আৰু গম পোৱাই এইবাৰ অসমত মাত্ৰ দুটাহে চেণ্টাৰ দিছে ইমানবোৰ চেণ্টাৰ থাকোঁতে ইমানবোৰ জেগা থাকোঁতে কিয় তেনেকুৱা কৰিছে নাজানো এইবাৰ এছ এছ চি এই বিভাগটোৱে বাকী কিন্তু এই ফিজিকেলটো কণ্ডাক্ট কৰিছে অনলি চি আৰ পি এফৰ আণ্ডাৰত হয় বাকী গম পাইছে কিন্তু এইবাৰ এছ এছ চিক লৈ কেনেকুৱা কি ধৰণৰ পৰিস্থিতি চলি আছে ক'ৰবাত পেপাৰ ফাদিল হৈছে ক'ৰবাত কম্পিউটাৰ কাম দিয়া নাই ক'ৰবাত কিবা হৈছে ইটো হৈছে সিটো হৈছে আৰু এইবাৰ এছ এছ চিও ইমান লেট কৰিছে আৰু বাকী ইমান দুটা চেণ্টাৰ দিছে কিয় কি কৰিছে সেইবিলাক কথা নাজানো কিন্তু এতিয়া বহুত কেণ্ডিডেটটো বহুত দূৰত পৰি গ'ল মানে নাগালেণ্ডৰ যি এইটো চুকভি যিটো চেণ্টাৰ সেইটোতো বহুত দূৰ হৈ গ'ল এতিয়া বহুত কেণ্ডিডেটে কৈছে কেনেকৈ যাম কি কথা এই কথাখিনি আমি নাজানো বা তুমি আমাক দেখুৱাই এতিয়া চেণ্টাৰটো কেনেকুৱা কি হয় নহয় গোটেইখিনিয়ে দেখাম নাগালেণ্ড চুকভি চেণ্টাৰটো কেনেকুৱা পৰিস্থিতি হয় ৰাস্তাৰ পৰিস্থিতি কেনেকুৱা ফিল্ডৰ পৰিস্থিতি কেনেকুৱা গোটেইখিনিয়ে দেখাম কেনেকৈ তাত দৌৰাব কিমান দৌৰাব আৰু যিটো আমাৰ চি আৰ পি এফৰ যিটো আমাৰ আমিৰগ আমাৰ গুৱাহাটীৰ যিটো কেম্প আছে সেই পৰিস্থিতিও দেখুৱাম মাত্ৰ মনত ৰাখিবা তোমালোকে দুটা চেণ্টাৰ দিছে এইবাৰ অসমত এছ এছ চি জি ডি ফিজিকেল টেষ্টৰ বাবে আৰু বিছ তাৰিখৰ পৰা আমাৰ ফিজিকেল আৰম্ভ হ'ব আৰু ছাব্বিছ সাতাইছ আঠাইছ এইকেইটা ডেটত বহুত কেণ্ডিডেটে পৰিছে সকলো ডেটতে পৰিব কিন্তু এইকেইটা ডেটত মানে বহুত পাই আছোঁ আৰু ফিজিকেল আমাৰ প্ৰায় পঁচিছ দিনমান চলিব পোন্ধৰশমানকৈ মাতিছে বুলি গম পাইছোঁ পাৰ ডে' আৰু বাকী কাটআপৰ কথা এইবিলাক কম গৈছে বা মেৰিটতো কম যাব সেইবিলাক কথা জানাই কিন্তু এতিয়া মেইন কথাটো হ'ল আমাৰ ফিজিকেল দিবলৈ হাতত হাতত খুব কম সময় আছে আৰু এই দুটা চেণ্টাৰতে হ'ব এই দুইটা চেণ্টাৰৰ সবিশেষ দেখোন ভিডিঅ'টো শেষলৈকে চাই থাকিবা আৰু ফিজিকেল দিবলৈ জানা খুব কম সময় আছে বিছ তাৰিখৰ পৰা আৰম্ভ হ'ব এতিয়া তোমালোকে চোৱা যে নাগালেণ্ড চুকভি এই চেণ্টাৰটো কেনেকুৱা কি পৰিস্থিতি আৰু লগতে চোৱাও তোমালোকে চি আৰ পি এফৰ আমিৰ গগৰ যিটো চেণ্টাৰ আছে সেই চেণ্টাৰৰ পৰিস্থিতি কেনেকুৱা কি হয় নহয় ক'ত দৌৰাব এইটো যে তোমালোকে চাই থাকা ভিডিঅ'টো শেষলৈকে চোৱা আৰু ভিডিঅ'টো খুব বেছি বেছি শ্বেয়াৰ কৰিবা এছ এছ চি যি দি তোমালোকৰ লগৰ বন্ধু বান্ধৱী যিমান আছে সকলোকে শ্বেয়াৰ কৰি দিবা আৰু পৰিস্থিতি পৰিস্থিতি এনেকুৱাই হয় আৰু তাত তোমালোকে এনেকুৱাই পাবাগৈ গতিকে ভিডিঅ'টো চোৱা আৰু শেষলৈকে চোৱা মানে শ্বেয়াৰ কৰিবা খুব এয়া হৈছে ডিমাপুৰ নাগালেণ্ডৰ যিটো চুকভি গ্ৰাউণ্ড হয় এইটোৱেই ইয়াতে আপোনালোকক দৌৰাব এনেকৈ ইয়াত দেখিছে ইয়াত আপোনালোকক এনেকৈ দৌৰাব এনেকৈ দৌৰিব লাগিব আছাম ৰাইফলৰ ইয়াৰ দৌৰ হৈ থকা হৈছিল কিন্তু এইবাৰ তাত এইবাৰ এছ এছ চিখিনি দৌৰাব ৰাস্তা একেই ইমান বিশেষ বেয়া নহয় অলপমান খোলা বোমা বা অকণমান আপডাউন হ'ব কাৰণ নাগালেণ্ডৰ ছাইডটো জানেই অলপমান আপডাউন কিন্তু ইমান বিশেষ নহয় কিন্তু দৌৰিবৰ কাৰণে খুব ধুনীয়া এইটোৱেই হৈছে ৰাস্তা আৰু এনেকৈ দৌৰিব লাগিব খুব ধুনীয়া ইমান বিশেষ বেয়া নহয় আৰু এপাক দিয়ে বা দুপাক দিয়ে সেইটো ক'ব নোৱাৰিম কেতিয়াবা দুপাক দৌৰাই দিয়ে এনেকৈ ঘূৰাই দিয়ে বোলে কেতিয়াবা ৰাস্তা অলপমান ডিষ্টেঞ্চটো অকণমান মানে পাঁচ কিলোমিটাৰ এবাৰতে কৰি এপাকেই দি দিব পাৰে সেইটোও কৰাব পাৰে কিন্তু আমি সাধাৰণতে ভাবোঁ যে গ্ৰাউণ্ড বুলি ক'লে কেৱল ফিল্ড বা গাঁৱত আমি যেনেকৈ দৌৰি থাকোঁ সেইখনক বুজোঁ কিন্তু তাত তেনেকুৱাতো সৰু সুৰা ফিল্ড নাই তাত মানে ডাঙৰ ডাঙৰ এটা ৰাস্তাই থাকে কেম্পৰ ভিতৰত ডাঙৰ ডাঙৰ যিবিলাক ৰাস্তা থাকে সেই ৰাস্তাতে মানে পাঁচ কিলোমিটাৰ দহ কিলোমিটাৰ পৰ্যন্ত হৈ যায় গতিকে তাত মানে সেই ৰাস্তাটোকে আমি হয়তো গ্ৰাউণ্ড বুলি কওঁ কিন্তু ৰাস্তাত আপোনালোকে এনেকৈ দৌৰাব ইয়াত দেখিছে এইটো নাগালেণ্ড চুকভি এইটো ৰাস্তা আৰু বাকী ইয়াৰ পিছতে আহিছোঁ এইটো ভিউটো তোমালোকে যোনফালেই যোৱা সেইটো হয়তো এতিয়া তোমালোকে এনেকুৱা এটা ভিউ পাবা নিশ্চয় ভাল ভাল ভিউখিনি তোমালোকে চাই যাব পাৰিবা ফটো চটো ধুনীয়াকৈ উঠিব পাৰিবা আৰু বাকী এইটো হৈছে মই দুবছৰ আগত মই নিজে গৈছিলোঁ চি আৰ পি এফৰ ইয়াৰ ন মাইলৰ কেম্পীয়া ৰাস্তা এইটো মই দুবছৰ আগত ভিডিঅ' আপলোড কৰিছিলোঁ চাই লোৱা মোৰ চেনেলত এঘাৰ হাজাৰ ভিউজ আহিছিলে বাকী দুবছৰ আগৰ এইটো ৰাস্তা এনেকুৱা ইয়াত আপোনালোকৰ এনেকৈ দৌৰাব এইটো চি আৰ পি এফৰ যিটো কেম্প দিছে কাৰণ দুটাহে যিহেতু এবাৰ ভেনু চিলেক্ট কৰিছে এটা হৈছে গুৱাহাটী ন মাইলৰ যিটো কেম্প আৰু তাৰপিছত আছিলে আমাৰ এইটো নাগালেণ্ডৰ এইটো হৈছে মন কৰিব ভিডিঅ'টো ইয়াত দেখিছে ৰানিং কৰি আছে এইটো হৈছে চি আৰ পি এফৰ কেম্পৰ এইটো গুৱাহাটীৰ এইটো এইটো গুৱাহাটী এইটো আমিৰ গগৰ এইটো চেণ্টাৰ দেখিছে এছ এছ চিয়ে ৰানিং কৰিছে এইটো এছ এছ চিয়ে ৰানিং কৰি থকাৰ দৃশ্য হয় এছ এছ চিয়ে দৌৰি আছে আৰু যিহেতু মই নিজে গৈছিলোঁ এয়া চোৱা মোৰ নিজৰ চেনেলতে ভিডিঅ' পাবা আৰু বাকী ইয়াত দেখিছাই এইটো চি আৰ পি এফৰ যিটো গুৱাহাটী চেণ্টাৰ ৰাস্তা ৰাস্তা খুব ধুনীয়া অলপমান আপডাউন অকণমান ইফাল সিফাল হ'ব কিন্তু ৰাস্তা খুব ধুনীয়া ভালেই গুৱাহাটী এলেকাবিলাক জানাই আপডাউন আছেই কাৰণ ক'তো তেনেকুৱা ইমান ইজি নোপোৱা ন খালি ৰাস্তা ধুনীয়া দৌৰিবৰ কাৰণে ধুনীয়া পাবা ইমান বিশেষ একো বেয়া নাই ৰাস্তা ধুনীয়া বাৰম্বাৰ গৈছোঁ একদম ৰানিঙত পাছ কৰিবা একোতো চিন্তা নাই বাকী এইটো হৈছে আমাৰ নাগালেণ্ডৰ ভিউটো এয়া ৰাস্তা বাকী দুইটা ৰাস্তাৰে বা দুয়োখন ফিল্ডৰে জেগাখিনি ভালেই খালি তোমালোকৰ এতিয়া নিজৰ কনফিডেঞ্চ লেভেলটোৰ ওপৰত নিৰ্ভৰ কৰিবা কি হিচাপত ৰানিংটো ক্লিয়াৰ কৰি নিজৰ ওপৰত নিৰ্ভৰ কৰিব স্বাস্থ্য ভালে ৰখা কনফিডেঞ্চ লেভেলটো বহোৱা মানে পূৰা নিজৰ ওপৰত বিশ্বাস ৰখা যে পাৰিমেই যুঁজ আনা নিশ্চয় পাৰিবা এয়া নিশ্চয় দেখিছা আৰু ভিডিঅ'টো অলপমান শ্বেয়াৰ কৰি দিবা এয়া চুকভীৰ এয়া ৰাস্তা খুব ধুনীয়াই ভিডিঅ'টো অলপমান শ্বেয়াৰ কৰি দিবা তোমালোকৰ কাৰণে উলিয়াইছোঁ এইবাৰ দুটা চেণ্টাৰে চিলেক্ট কৰিছে এইটো হৈছে ন মাইল চি আৰ পি এফৰ বাকী এইটো হৈছে নাগালেণ্ডৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা ধন্যবাদ